খবৰ এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছোঁ, কিয়নো মধ্যপ্ৰদেশত বৰ্তমান সময়ত প্ৰকৃতপক্ষে হৈছে কি, কিছুদিন আগতে আদিবাসী লোকক মধ্যপ্ৰদেশত অপমান কৰা হৈছিলে, প্ৰস্ৰাৱ কৰি দিয়া হৈছিলে, আৰু এই ঘটনাৰ চাঞ্চল্য মাৰ নৌ যাওঁতেই এইবাৰ এগৰাকী মুছলমান যুৱকক গাড়ীৰ ভিতৰত অতি বেয়াকৈ প্ৰহাৰ কৰা হৈছে, ভিডিঅ' কৰা হৈছে, আৰু মুছলমান যুৱক মহচিনক ভৰি চেলেকিবলৈ মধ্যপ্ৰদেশত বাধ্য কৰা হৈছে। আমি জনাইছোঁ এটা ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আপোনালোকক। মধ্যপ্ৰদেশত আদিবাসীৰ ওপৰত, এইবাৰ মুছলমানৰ ওপৰত চৰম নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে। প্ৰস্ৰাৱ কাণ্ডৰ পিছত পোহৰলৈ আহিছে মধ্যপ্ৰদেশত আন এক ভয়াৱহ কাণ্ড। এইবাৰ এগৰাকী মুছলমান যুৱকক অতি বেয়াকৈ নিৰ্যাতন চলোৱা হৈছে। মহচিন খান নামৰ যুৱকগৰাকীক গাড়ীৰ ভিতৰত বেয়াকৈ মাৰপিট কৰা হৈছে। কেৱল সিমানেই নহয়, এই যুৱকগৰাকীক ভৰি চেলেকিবলৈ বাধ্য কৰিছে। এই সমগ্ৰ ঘটনা কেমেৰাত বন্দী কৰা হৈছে, ভিডিঅ' কৰা হৈছে, সামাজিক মাধ্যমত ভাইৰেল কৰা হৈছে আৰু দেখুওৱা হৈছে তেওঁলোক কিমান শক্তিশালী, কিদৰে নিৰ্যাতন কৰিব পাৰে। গুলু গুজ্জৰ নামৰ এজন যুৱকে এই ঘটনা সংঘটিত কৰিছে। গোৱালিয়ৰৰ আৰক্ষীয়ে ইতিমধ্যে ব্যৱস্থা লৈছে, দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। কিন্তু গোলু গুজ্জৰ নামৰ যিগৰাকী মূল অভিযুক্ত বৰ্তমান সময়তো পলাতক অৱস্থাত আছে। অতিকৈ ভয়াৱহ এটা দৃশ্যাংশ মধ্যপ্ৰদেশত। কিছুদিন পূৰ্বে বিজেপি নেতাই আদিবাসীক চৰম নিৰ্যাতন কৰিছিলে, প্ৰস্ৰাৱ কৰি দিছিলে, আৰু এই কাণ্ডৰ পিছত এইবাৰ এই ঘটনা সংঘটিত হৈছে গোলু গুজ্জৰ নামৰ এগৰাকী যুৱকৰ সৈতে। আমি দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম, সম্পাদিত ৰূপত এই ভিডিঅ'টোৰ কিছু অংশই আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত। সেই ভিডিঅ' আমি আপোনালোকৰ বাবে লৈ আহিছোঁ, এই দৃশ্য চাওক। দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো, এই দৃশ্যটোকে দেখুৱাই থাকক, আমি দৃশ্যাংশ দেখুৱাই আছো। এই দৃশ্য চাওক, কিদৰে যুৱকগৰাকীক প্ৰহাৰ কৰা হৈছে, মাৰ ধৰ কৰা হৈছে, অতি বেয়াকৈ মাৰপিট কৰা হৈছে। আমি সম্পাদিত ৰূপত দৃশ্যাংশ দেখুৱাইছোঁ, ভৰি চেলেকিবলৈ বাধ্য কৰা হৈছে। এয়া মধ্যপ্ৰদেশৰ আন এক ঘটনা, মধ্যপ্ৰদেশত পুনৰ এক ঘটনা সংঘটিত হৈছে। আদিবাসীৰ পিছত এইবাৰ মুছলমানক নিৰ্যাতন কৰা হৈছে। সম্পূৰ্ণ দৃশ্য দেখুওৱাৰ পৰা টাইম এইট বিৰত আছে। যুৱকজনক ভৰি চেলেকিবলৈ দিয়া হৈছে, মাৰ ধৰ কৰা হৈছে, গুণ্ডামী কৰা হৈছে, চলন্ত গাড়ীৰ ভিতৰত মধ্যপ্ৰদেশত এই ঘটনা সংঘটিত হৈছে। এক্সক্লুচিভ বেণ্ডেল আমি লগাই দিবলৈ চেষ্টা কৰিম, এক্সক্লুচিভ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে মধ্যপ্ৰদেশত এই ঘটনা সংঘটিত হৈছে। আমি পুনৰবাৰ আপোনালোকক সেই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। গোলু গুজ্জৰ নিজকে পৰিচয় দিছে, সমগ্ৰ দৃশ্যৰ ভিডিঅ' কৰিছে। এই যুৱকজনক, মুছলমান যুৱক মহচিন খানক অতি বেয়াকৈ মাৰপিট কৰিছে, ভাবুকি দিছে, ভৰি চেলেকিবলৈ বাধ্য কৰিছে। মধ্যপ্ৰদেশত বৰ্তমান সময়ত প্ৰকৃতপক্ষে হৈছে কি, এয়া মধ্যপ্ৰদেশত কিছুদিন আগতে আদিবাসীক প্ৰস্ৰাৱ কৰি দিছিলে আৰু এইবাৰ মুছলমানক নিৰ্যাতন কৰা হৈছে। গোৱালিয়ৰত এই ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে আৰু মধ্যপ্ৰদেশৰ এই ঘটনাক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। দৃশ্য চাওক। দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ, তেওঁলোকে গাড়ীৰ ভিতৰত এই যুৱকজনক লৈ গৈছে আৰু তাৰপিছত মাৰপিটৰ ঘটনা সংঘটিত কৰিছে। অতিকৈ ভয়াৱহ ঘটনা। পুনৰবাৰ মই দৃশ্যটো দেখুৱাই থাকিবলৈ অনুৰোধ কৰিছোঁ, দূৰৰ পৰা আমি দেখুৱাই থাকিম এই দৃশ্যটো। এয়া চাওক, এইজনৰ যে গোলু গুজ্জৰ আৰু এই যুৱকজনকীৰ নাম হৈছে মহচিন খান। মহচিন খানক গাড়ীৰ ভিতৰত ভৰোৱা হৈছে, অতি বেয়াকৈ প্ৰহাৰ কৰা হৈছে, মাৰধৰ কৰা হৈছে, প্ৰহাৰ কৰিছে, ভৰি চেলেকিবলৈ বাধ্য কৰিছে। কল্পনা কৰক, কেতিয়াবা আদিবাসীৰ ওপৰত প্ৰস্ৰাৱ কৰি দিয়ে বিজেপি নেতাই, কেতিয়াবা তাত মুছলমানক ভৰি চেলেকিবলৈ বাধ্য কৰে। মধ্যপ্ৰদেশত হৈছে কি, ইতিমধ্যে দুজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে, কিন্তু এতিয়াও গোলু গুজ্জৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহয়। সমগ্ৰ দেশতে এই ভিডিঅ'ক লৈ এতিয়া ট্ৰেণ্ডৰ সৃষ্টি হৈছে আৰু দাবী উত্থাপন হৈছে যে এইগৰাকী গোলু গুজ্জৰৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। চলন্ত স্কৰ্পিঅ'খনৰ ভিতৰত গোলু গুজ্জৰে এই ঘটনা সংঘটিত কৰিছে। আমাৰ লগত আৰক্ষীৰ মন্তব্য আছে, মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ। মন্তব্য আমি আপোনালোকক কেইটামান মুহূৰ্তৰ পিছত দেখুৱাৰ চেষ্টা কৰিম, কিন্তু পুনৰবাৰ ফুল প্লেট ব্ৰেকিঙৰ সহায় দিয়াৰ চেষ্টা কৰিছোঁ। আমি মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু পুনৰবাৰ জনাই আছোঁ, মধ্যপ্ৰদেশত এই ঘটনা সংঘটিত হৈছে, চৰম নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে, আদিবাসীৰ ওপৰত মুছলমানৰ পিছত নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে, মাৰপিট কৰা হৈছে। মহচিন খান নামৰ এগৰাকী যুৱকক গোলু গুজ্জৰে এই ঘটনা সংঘটিত কৰিছে আৰু কেমেৰাত এই সমগ্ৰ দৃশ্যাংশ
বন্দী হোৱা বুলি জানিব পৰা গৈছে ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰিছে কিন্তু এতিয়ালৈকে গলু গুজ্জৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী এছপিৰ মন্তব্য আছে গোৱালিয়ৰ এছপিৰ মন্তব্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ লগত মন্তব্য আছে মন্তব্য এই মুহূৰ্তত দেখুৱাইছো লড়কৰ পিছে মারপিট কা মামলা হে ইয়ে 21 মে কো পহলে এক মারপিট হুই থি जिसमें जो अभी पीड़ित पक्ष है उसने मारपीट की थी आरोपी पक्ष के साथ में उसे प्रकरण पंजीबद्ध हुआ था थाना डबरा में और उसके उसमें चालान किया भी कार्रवाई हुई है। इसके बाद में अभी 23 जून को जबकि फरियादी हमको दूसरा जो उसमें बैठा हुआ करण करके ये मिला था मिला है कल रात में जब वीडियो आया तो उसको पूछा क्योंकि इसकी रिपोर्ट भी थाने में नहीं हुई थी और उससे FIR ली गई है इसमें 365 और मारपीट वगैरह की अपहरण और मारपीट की जो अमानवीय व्यवहार किया उसमें मारपीट का प्रकरण पंजीबद्ध किया गया है। इसमें 4 आरोपी हैं 2 को भी पकड़ा है उनसे पूछताछ की जा रही है और पुलिस की टीम इसमें लगी हुई है। बेसिकली इनका ऐसा बताना है कि पहले गाली गलौज हुई थी उसके बाद में जब ये जो आरोपी अभी है गोलू करके ये जब वहाँ पर था फरियादी के तौर पर गया था एक अपने मित्र के यहाँ शादी में वहाँ पर मारपीट करी थी इसमें हमारे मोहसिन ने और उनके दो साथियों ने एक लाला पंडित है और एक वंश पाठक है उसे प्रकरण पंजीबद्ध हुआ था और उसके बाद में फिर उसी बात को लेके इन्होंने इस बार इसके साथ मारपीट करी इसमें 4 आरोपी हैं आपकी बात ये बेसिकली कुछ लड़कों के बीच में मारपीट का मामला है ये 21 मई को पहले एक मारपीट हुई थी जिसमें जो अभी पीड़ित पक्ष है उसने मारपीट की थी आरोपी पक्ष के साथ में उसे प्रकरण पंजीबद्ध हुआ था थाना डबरा में और उसके उसमें चालान किया अभी